Hi, hello, namaskar. Moi Elbine aji ako ahil apnar porjok manot nei video rete. Amar ghorok akot mane thakurbari naitya manjot aji eta dance organize korisile. LL dance studio he sabole holo. Ei bhabiru apnalokoku dikhuam. Olok tente aji shotu ami enjoy koru. Aro mor logot goisile anaya. Homai dekhiso fashion show hoise aro eya hol mor nice tamanna ahmed. Taiet participate korise aro tai looks tu dekhisene. Wow, so beautiful, so elegant, just look like a wow. Hasake eta wow look. Tai create korise Mumtazor look eta. Aru eifale audience bohi ase. Dekhisene gute auditorium to full hoy ase. Ya moi dancer dutaman clip dekhu ap. কোন রাস নি ব্লগ বা কেনে কো লাগিছে কছন লগা নাই নে একু একুটি কালারফুল বাটারফ্লাই ডান্স কো দেখিবলে লাগিছে না একেবারে ইজিলি কইছে কিন্তু নহয় এমন কো এটো বহুত দিনৰ প্ৰেক্টিছ এমন কো কষ্ট ইয়াত নিহিত হয় আছে আজি শোটোর বাবে জ্যাক্সর আর তেওঁলোকৰ ষ্টুডেণ্টে বহুত কষ্ট কৰিছে আৰু তেওঁলোকৰ কষ্ট হার্থক হৈছে আৰু এটা কথা ক'ব বিচাৰো এই শোটো মানে ইমান ধুনীয়াকৈ হ'বলৈ আৰু এসাম মানুহে বহুত কষ্ট কৰিছে আৰু তেওঁলোক হৈছে পেৰেণ্টছ সকল ল'ৰা ছোৱালীবিলাকৰ ডান্সটো ধুনীয়াই এক্সপ্ৰেশ্যন কি চাব বাপে এক এক্সপ্ৰেশ্যন দিছে কোন ইটোতকৈ এইটো কম নহয় সব মানে একচেবাৰকৈ এক বুলি কয় যে সেইটোৱে জ্যাক্সৰ এটা সুন্দৰ পাৰফৰ্মেঞ্চ এই শ্ব'টোৰ আকৰ্ষণৰ আৰু এটা ৰিজন হৈছে জাষ্ট পংকজ থাপা তেওঁ স্পেচিয়েলি মুম্বাইৰ পৰা আহিছে এই শ্ব'টোৰ বাবে আজিলৈ ইমানে আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত বাই বাই Thank you.